বৰ্তমান বৰ্তমান আমি পানীমূৰ আহি পালোঁ। কোনো নাই পানীমূৰত বৰ্তমান। এতিয়া আমাৰ অকল গাড়ীখনে আছে, বাকী আমাৰ গোটেইকেইটা আহিছে, পাঁচোটা আগফালে গৈ আছে পাৰ্কিং এৰিয়া। অলপ আগলৈকো গৈ আহোঁ। আৰু ব'টিঙৰ মানুহো অহা নাই বোলে। পানী আজি চফা বাৰু, লাকিলি কেইদিনমানৰ আগত ঘোলা দেখিছিলোঁ পানী। লাগ ভাল, অহ কি ধুনীয়া ভিউ। পানী বহুত কম আছে। ৱাও, আম গছ হয়। চ' বৰ্তমান ব'টিং কৰা টিকেট কাউণ্টাৰত মানে ব'টিঙৰ অহা নাই মানুহ। চ' আহিলে আমি নাও ব'টিং কৰিম বাৰু। বৰ্তমান ইয়াতে বহু গোটেই পানী বে এতিয়া বৰ্তমান বহি আছোঁ এইডোখৰত। ব'টিঙৰ সুবিধা আছে, তাত আমি যাম যেতিয়া মানুহজন আহিব টিকেট কাউণ্টাৰত। বাকী আমি টিকেট কাটি সোমাই আহিলোঁ। আমাৰ আপোনালোকৰ গাড়ীয়ে প্লাছ মানুহ আমি পাঁচজনৰ 250 লৈছে। এতিয়া চবে আমি লাইফ জেকেট পিন্ধিব লৈছোঁ। এইকেইটা চা গোটেইকেইটা হালধীয়া হালধি। নাৱৰীয়া আহিলে বৰ্তমান। এতিয়া যাম আমি, নলগা বুলি কৈছিল যে লাইফ জেকেট, লাইফ জেকেট পিন্ধি লওঁ। চবে হাই হেল্ল' বৰ্তমান আমি নাৱত উঠিলো, পাঁচোটা পুৰা লাইন গে হালধীয়া হালধীয়া। এতিয়া আমি নিজৰা ওচৰত যাম। এনেকে
ইফালেও আছে, চাওক এইটো লেভেলৰ পৰা চাওক। আজিৰ ভিডিঅ'টো ইমানতে এক কৰিছোঁ। বাই বাই।